বন্ধুসকল নমস্কাৰ। আজি এটি খুবই ধুনীয়া কাহিনী লৈ আপোনালোকৰ মাজলৈ আহিছো। কাহিনীটির নাম নির্যাতিত কন্যা। অটোখনৰ পৰা নামিয়ে নিহাৰিকা পদূলি নেৱালীজোপালৈ চাই থমকি ৰল। নেৱালীৰ সৌন্দৰ্যই নিহাৰিকাক থমকি ৰবলৈ বাধ্য কৰিলে। ইমান ধুনীয়াকৈ ফুলি আছে, এই নেৱালী সৰস্বতী পূজাৰ সময়ত ফুলে। বিয়াৰ পিছত এই প্ৰথমবাৰ মাকৰ ঘৰলৈ গৈছিল, আজি আহি পালে গিৰিয়েক নিখিলৰ ঘৰলৈ। ইমান ভাল পায় নেৱালী ফুল, অটোৰ পৰা নামিয়ে মনতে ভাবি আহিছে এইবাৰ সৰস্বতী পূজাত কি পিন্ধিব। নিখিলক ছাৰপ্ৰাইজ দিব বুলিয়ে নিঃশব্দে ভিতৰলৈ আগবাঢ়িল। এই সময়তে নিখিলে কামৰ পৰা আহি চাহ খায়। নিহাৰিকা ভিতৰৰ কোঠালীলৈ আগবাঢ়িল। সিহঁতৰ বেডৰুমৰ পৰ্দাখন আঁতৰাই বাকৰুদ্ধ হৈ ৰ'ল। কি দেখিছে এইবোৰ? চিঞৰি মাটিত ঢলি পৰিল নিহাৰিকা। ঘপহকৈ সাৰ পাই নিহাৰিকা বিছনাখনত বহি পৰিল। কিমান সময় হৈছে ঠিক অনুমান কৰিব পৰা নাই। কুৎসিত দৃশ্যবোৰ মনলৈ আহিয়েই তাইৰ অন্তৰখন কঁপি উঠে। দেখ দেখকৈ ইমান প্ৰবঞ্চনা, আত্মহত্যা কৰিবলৈ মন গৈছিল নিহাৰিকাৰ। বিশ্বাস হৃদয়ৰ মাজত লুকাই থোৱা বস্তু নহয়, যে ইচ্ছা কৰিলেই উলিয়াই আনি য'তে ত'তে থ'ব পাৰি। নিখিলক বহুত বিশ্বাস কৰিছিল নিহাৰিকাই। পিছে পৰিণতি কি হ'ল তাৰ প্ৰমাণ স্পষ্টকৈ পালে। নিষ্ফল আক্ৰোশত নিহাৰিকাই পানীৰ পৰা তুলি অনা এটা জীয়া মাছৰ দৰে ছটফটাই আছিল। একোতে মন নবহা হ'ল, একো ভাল নলগা হ'ল। শাহুৱেকৰ মুখতো এষাৰ মিঠা মাতৰ অভাৱ, সকলো কথাতে ইটিকি, যেন আগৰ জনমৰ ধাৰহে পৰিশোধ কৰি আছে। নিজৰ মানুহজনৰ পৰা আশা কৰে অলপ মৰম পাবলৈ, কিন্তু তাৰ কোনো উমঘামেই নাই। প্ৰতিদিনে খুৰাত মজগুল। বিয়াৰ আগত মিঠা মিঠা কথাত ভুল গৈ বিবাহৰ মালাধাৰী পিন্ধি ভুলেই কৰিলোঁ। পূৰ্বৰ কোনো জনমৰ পাপৰ ফলহে যেন ভোগ কৰিছিল, কিন্তু মনত খাচী ৰখা মানুহজন হয়নে নহয় তাক লৈ সন্দেহ উপজে। বিয়াৰ এমাহ পিছতে প্ৰতিদিনে মানসিক অত্যাচাৰৰ বলি হ'ব লগা হৈছে। তাৰ মাজতে আজি দেখা পালে নিখিলৰ জঘন্য ৰূপ, এটা নৰসাধক। কথাবোৰ সকলোকে চিঞৰি চিঞৰি ক'বলৈ মন যায়। সৰুতে মাকক হেৰুৱাই ভাবিছিল যে বিয়াৰ পিছত খাহুৱেকৰ পৰা মৰমকণ পাব, সেয়াও আশা হৈ ৰ'ল। নিহাৰিকাই চিলিঙত ঘূৰি থকা ফেনখনলৈ চাই কথাবোৰ ভাবি আছিল। তেনেতে নিখিল কোঠাটোলৈ সোমাই আহি নিহাৰিকাৰ কাষতে বহি মৰমৰে ক'লে, মোক ক্ষমা কৰিবা নিহাৰিকা, ক'ৰ পৰা কেনেকৈ এই কাণ্ডবোৰ হ'ল মই ক'বই নোৱাৰিলোঁ। এনে ভুল আৰু কেতিয়াও নহয়। ৰাতিপুৱা নিচা কমিলে এনেদৰে সদায় ক্ষমা খোজে, ৰাতি হ'লে আকৌ আৰম্ভ হয় সুৰাৰ তাণ্ডৱ লীলা। নিখিল, মোক যদি অন্য পুৰুষৰ লগত এনেদৰে দেখিলাহেঁতেন তেন্তে তুমি সহ্য কৰিব পাৰিলাহেঁতেননে? মোৰ এনে কি নাই যে অন্যৰ বাহুবন্ধনত সোমাই পৰিলা? মোৰ কথাৰ উত্তৰ দিয়া নিখিল। নিহাৰিকাৰ কথা শুনি হতাশ হৈ পৰিছিল নিখিল। উত্তৰ দিবলৈকো একো নাছিল নিখিলৰ হাতত। নিহাৰিকাই নিখিলক চুলিৰ মাজত হাত বোলাই বুকুৰ মাজলৈ টানি আনিলে। তাইৰ কোমল বুকুত মুখখন গুজি নিখিল উচুপি উঠিল। তুমি কিয় এনে কৰিলা নিখিল? মই কিন্তু কেতিয়াবা তোমাক এৰি গুচি যাম অন্য এখন পৃথিৱীলৈ। এনেকৈ নক'বা নিহাৰিকা, এনেবোৰ ঘটনা কোনো অনিৰ্বাচনীয় অনুভূতিত সাঙুৰ খাই পৰা এক দুৰ্ঘটনা, সেই কুৎসিত দৃশ্যবোৰ পাহৰি যোৱা, উচুপি উচুপি ক'লে নিখিলে। সেই কথা শুনি বহু সময় মৌন হৈ পৰিল নিহাৰিকা। আমাৰ বিয়াৰ এমাহ পাৰ হৈছে হে মাথো, মোৰ ক'ত কি ভুল হৈছিল যে তোমালোকে মোক এনেদৰে মানসিকভাৱে আঘাত দিছা? কিদৰে আস্থা ৰাখিম তোমাৰ ওপৰত? কেনেদৰে থানথিত লগাম ভাঙি যোৱা বিশ্বাসবোৰ? ক'ত হেৰাই গ'ল তোমাৰ সেই মৰমবোৰ? নম্ৰ স্বভাৱৰ নিহাৰিকা উগ্ৰ হৈ পৰিছিল আৰু দুহাতেৰে মুখ ঢাকি চিঞৰি চিঞৰি কান্দিছিল। নিখিলে সান্ত্বনা দিবলৈ এৰি খং ভাবুকি দি আঁতৰি গ'ল। নিখিল আৰু নিহাৰিকাৰ সম্পৰ্কত বাব ল'লে প্ৰচণ্ড অবিশ্বাস আৰু সংশয়ৰ ব্যৱধানে। ফুলৰ দৰে ধুনীয়া, সৰস্বতা নদীৰ দৰে উগ্ৰ যেন লগা নিহাৰিকাৰ মুখখনত ফুটি উঠিছিল সুতীব্ৰ বিষাদৰ বেদনা। কান্দি কান্দি নিহাৰিকাৰ চকুৰ গুৰি কলা পৰিছিল, হতাশাৰ ছাঁটোৱে আগুৰি ধৰিছিল তাইক। ৰাতি বহল বিছনাখনৰ এচুকত নিস্তেজ হৈ পৰি থাকে নিহাৰিকা। তাই নিজকে এজোপা মৰহি যোৱা গছ যেন লাগে। এটা সময় ডাল পাত ফল ফুলেৰে আৱৰি আছিল আৰু সেউজীয়া পাতবোৰে বিশুদ্ধ বতাহ, ফুলবোৰে সুগন্ধি সুবাস বিলাইছিল। এতিয়া মৰহি গৈ কাঠ ফুলাই ধৰিছে। নিহাৰিকা নিহাৰিকা, তুমি কি কৰিলা? মোক কিয় এৰি গ'লা? চিঞৰি চিঞৰি নিখিলৰ কণ্ঠৰে মাত নোলোৱা হ'ল। নিহাৰিকা, কিয় এনে কৰিলা? মোক ক্ষমা কৰি দিয়া নিহাৰিকা। কপা কপা মাতেৰে নিখিলে নিহাৰিকাৰ মৃতদেহটো সাৱটি ধৰিছিল।
বাহিরত তেতিয়া শুনা গৈছিল আৰক্ষীৰ জীপৰ শব্দ। বন্ধুসকল, কাহিনীটো কেনে লাগিল কমেণ্ট কৰি নিশ্চয় জনাব। যদি ভাল লাগিল তেনেহ'লে ভিডিঅ'টো এতিয়া লাইক কৰি দিব, আৰু চেনেলটো যদি প্ৰথম ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, ধন্যবাদ, জয় অসম।